নমস্কাৰ মোৰ কিচেনলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো আজি মই এটা ব্ৰেকফাষ্ট ৰেচিপি লৈ আহিছো ৰেচিপিটোৰ নাম হ'ল পনীৰ পৰাঠা এইটো মই ফুল ভেজ বনাইছো পিয়াজ নহৰু একো ইউজ কৰা নাই আহকচোন ৰেচিপিলৈ আগবাঢ়ো পনীৰৰ পৰাঠা বনাবৰ কাৰণে আগতে মই আটাখিনি মাৰি লম ইয়াতে মই ময়দা লোৱানে আটা লৈছো ৰঙা আটাটো 2 কাপ লৈছো অকমান নিমখ দিম আৰু সৰু চামুচেৰে চামুচ ৰিফাইন অইল আপোনালোকে ময়দা ল'ব পাৰে আটাৰ ঠাই এটো এতিয়া পানীৰে মই প্ৰথমতে এইখিনি ভালকে নেকে মঠি লম তাৰ পিছত পানী দি লাহে লাহে এটা সফট ডো বনাই লম আটাখিনি মোৰ মুঠা হৈ গৈছে এতিয়া এইখিনি মই ঢাকি ৰাখিম আৰু পনীৰৰ ষ্টাফিংটো এতিয়া ৰেডি কৰিম ষ্টাফিংৰ কাৰণে মই পনীৰ গ্ৰেট কৰি লৈছো 100 গ্ৰাম পনীৰৰ এইখিনি মই দুজনৰ কাৰণে বনাম আপোনালোকৰ মানুহ হিচাপে কৰি ল'ব অকমান নিমখ দিম জিৰা গুৰি দিম মই এতিয়া আমচুৰ পাউডাৰ দিছো আপোনালোকে চাট মছলা দিব পাৰে ইয়াতে অকমান কচুৰি মিঠি দিলো আৰু কেইটামান জলকীয়া মই সৰুকৈ কাটি দিম এইখিনি এতিয়া ভালকৈ সানি লম এতিয়া আটা লাডুটোৰ পৰা মই এনেকে মিডিয়াম সাইজৰ লাডু বনাম আৰু ভিতৰত ষ্টাফিং কৰিম আপোনালোকৰ যে বেলিব অসুবিধা হয় তেতিয়া এক্সট্ৰা আটা ল'ব পাৰি ইয়াতে এক্সট্ৰা আটা লৈছো বেলিবৰ কাৰণে তাৱা অলৰেডি মই গেছত উঠাই দিছো পুৰিবৰ কাৰণে ইয়াৰ মাজত আপোনালোকে ষ্টাফিং নিজৰ ইচ্ছা মতে দিব অলপ বেছি ষ্টাফিং হলে ভাল লাগে এতিয়া এনেকে পকাই বন্ধ কৰি ল'ব এক্সট্ৰা যিখিনি আছে এইখিনি মই উলিয়াই দিম মোৰ তাৱা গৰম হৈ গৈছে মই এতিয়া ইয়াতে বহাই দিছো প্ৰথমে মই শুকানকৈ ভাজি লম পিছত অলপমান ঘি বা তেল দি পেলাই বনাব পাৰে এতিয়া মই ইয়াতে অকমান তেল দিলো মই পনীৰ পৰাঠা সম্পূৰ্ণ হৈ গৈছে কিমান ধুনীয়া হৈছে দেখিছেনে মই এতিয়া ইয়াৰ পৰা অকমান চিঙি দেখুৱাম ভিতৰত ষ্টাফিং আপোনালোকে সস বা আপোনালোকে দহি ইউজ কৰিব পাৰিব বা মেয়নিজ এনেকৈ ইউজ কৰি খাব পাৰিব আপোনালোকে যিবিলাকে মোৰ ভিডিঅ' চাইছে বহুত ধন্যবাদ জনাইছো আৰু নতুন ভিউৱাৰ্ছ বিলাকক মোক সাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনাইছো আজিলৈ আহিছো ধন্যবাদ